হোজাই চহৰস্থিত গীতাশ্ৰম ন্যাসৰ সৌজন্যত আৰু গীতা জয়ন্তী উদযাপন সমিতিৰ উদ্যোগত আজি গীতাশ্ৰম প্ৰাংগণত গীতা জয়ন্তী মহোৎসৱ উদযাপন উল্লেখ যে সাম্প্ৰতিক সময়ত বিশ্বৰ বিভিন্ন উন্নত দেশত শ্ৰীমদ ভাগৱত গীতাৰ বহুল চৰ্চাৰ ওপৰতে ক্ৰমশ বস্তুবাদী সভ্যতাৰ প্ৰভাৱত আক্ৰান্ত দেশৰ নতুন প্ৰজন্মৰ মাজত গীতা অধ্যয়ন আৰু জ্ঞান আহৰণৰ প্ৰতি অনীহা পৰিলক্ষিত হয় ফলশ্ৰুতিত সমাজ তথা পাৰিবাৰিক জীৱনৰ বিভিন্ন দিশত বিশৃংখলতাৰ সৃষ্টি হৈছে সেয়ে এনে সমস্যা সমাধানৰ প্ৰতি লক্ষ্য ৰাখি দিনজোৰা কাৰ্যসূচীৰে সামূহিক গীতাপাঠ শ্ৰৱণ আৰু বক্তৃতানুষ্ঠানৰ আয়োজন কৰা হৈছে উক্ত অনুষ্ঠানত দৈনন্দিন ব্যৱহাৰিক জীৱনত শ্ৰীমদ ভাগৱত গীতাৰ প্ৰাসংগিকতা শীৰ্ষক বিষয়ৰ ওপৰত বক্তৃতা প্ৰদানেৰে মাৰ্গদৰ্শন কৰে মাজুলীৰ দক্ষিণ পাট ক্ষেত্ৰৰ পৰম পূজনীয় সত্ৰাধিকাৰ মহাপ্ৰভু শ্ৰী শ্ৰীমণিগোপাল দেৱগোস্বামীদেৱে লগতে উপস্থিত থাকিয়ে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ অসম ক্ষেত্ৰৰ আদৰণীয় প্ৰচাৰক শ্ৰীযুত বৈশিষ্ট বুজল বৰুৱা নাম গীতাশ্ৰম সেইবাবে আমি প্ৰত্যেক বছৰ গীতাত গীতা জয়ন্তী উৎসৱ পালন কৰোঁ আৰু আজিৰ যিহেতু গীতা জয়ন্তী এই গীতা জয়ন্তীত ইয়াতে গীতা জয়ন্তী মহোৎসৱ পালন কৰা হৈছে আৰু এই গীতা জয়ন্তী মহোৎসৱ আমি ৰাতিপুৱা সাতটা তিনি বজাৰ পুৱা ধৰ্মধ্বজা উত্তোলনৰে কাৰ্যসূচী আৰম্ভ কৰিছোঁ ইয়াৰ বিশেষ আমাৰ যজ্ঞ হৈছে আমাৰ ইয়াত গীতা পাঠ হৈছে এতিয়া আমাৰ বক্তৃতষ্ঠান চলিছে আৰু এই বক্তৃতা অনুষ্ঠানত আমাৰ মাজত আছে আমাৰ মাজুলী দক্ষিণ পাট সত্ৰৰ পূজনীয় সত্ৰাধিকাৰ প্ৰভুইশ্বৰ শ্ৰী শ্ৰী ননীগোপাল দেৱগোস্বামী দেৱ আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ অসম ক্ষেত্ৰত ক্ষেত্ৰ প্ৰচাৰত বৈশিষ্ট্য বুজৰ পৰা এই দুগৰাকী মহান ব্যক্তিৰ আমি আজি ইয়াতে তেখেতলোকৰ বক্তব্য শুনি পাম আৰু এই অনুষ্ঠানত হোজাই টাউন তথা হোজাই আশে পাশে পঞ্চায়ত পৰা আমাৰ প্ৰায় পাঁচজনী ইয়াত উপস্থিত হৈছে ইয়াত এই বক্তৃতা অনুষ্ঠানৰ পিছত আমাৰ নোৱা প্ৰসাদ সকলোকে দিয়া হ'ব আহাৰ তাৰপিছত সকলোৱে নিজ নিজ ঘৰত